সকলকে স্বাগতম জানাইছো এক মিনিট বাস্তু লৈ আজি ঘড়ির কথা কব বিচাৰিছো আপোনালোকৰ ঘৰত যদি কৰোবাত হাত ঘড়ি নাইবা ওয়াল ঘড়ি বেয়া হৈ পৰি আছে অতি হুংকালে ঘৰৰ বাহিৰত উলিয়াই দিওক কেৱল ঘৰৰ বাহিৰ নহয় কম্পাউণ্ডৰ ভিতৰতো বেয়া ঘড়ি নাৰাখিব ই বেয়া সময়ৰ সংকেত দিয়ে আৰু আপোনাৰ জীৱনে লৈ আহিব পাৰে বেয়া সময় সেয়েহে আজি বিচাৰক সকলো জেগাত বিচাৰক আৰু বেয়া ঘড়ি হাত ঘড়ি নাইবা ওয়াল ঘড়ি সকলোবোৰ ঘৰৰ আৰু আপোনাৰ কম্পাউণ্ডৰ বাহিৰ কৰক।